এয়া চাউল আৰু এয়া চাউল আমি গুড়া কৰিলোঁ। গুড়া কৰাৰ পিছত এয়া অলপ পানী দি পেলাই অকণমান নিমখ দি চাউলখিনি আমি গুলি ল'লোঁ। এতিয়া আমি পানী পিঠা বনাম আৰু পানী পিঠা বনাই পেলাই আমি খাম। এতিয়া আমি চৌকাত জুই জ্বলাম। এতিয়া এয়া আমাৰ বাইদেউৱে আমাৰ চৌকাত জুই জ্বলাবলৈ ব্যৱস্থা কৰি আছে। এতিয়া জুই জ্বলাই পেলাই আমি পানী পিঠা বনাই খাম। এয়া এতিয়া জুইত আমি তেৱাখন গৰম কৰি আছোঁ। এতিয়া পানী পিঠা বনাম। এয়া গুলি লৈছোঁ এখন ধুনীয়াকৈ পানী পিঠা বনাম। এয়া তেল দিয়া হৈ গ'ল। এয়া অকণমান গৰম তেল দি দিয়া হৈছে ইয়াত। এয়া অকণমান গৰম তেল দি দিয়া হৈছে ইয়াতে যিখিনি আমি চাউল গুলি লৈছিলোঁ। এতিয়া সেই গৰম তেলখিনি মিলাই দিলে চাউলৰ গুড়াখিনিৰ লগত। আৰু এতিয়া কেনেকৈ বনায় সেইটো মই নাজানো। বাইদেউ কেনেকৈ বনায় আমি চাই থাকিম আৰু আপোনালোককো দেখুৱাই থাকিম। এয়া এতিয়া মিলাই আছে। দেখোন ধুনীয়াকৈ হৈছে দেখোন পিঠাটো দেই। মজা হৈছে। ঢাকি দিলে ন দহ ন দহ ঢাকি দিলে কিমান টাইম লাগিব? পাঁচ মিনিট, দহ মিনিট, দুই মিনিট। দুই মিনিটত মানে মেগী ৰেডি, মানে মেগী নহয় মানে কি পিঠা ৰেডি, মানে মেগী নিচিনা। মেগী নহয় আমি পিঠাৰ কথা কৈ আছোঁ। ভাবি আছিলো পিঠাৰ কথা, কিন্তু মেগীডাল মাজত ক'ৰ পৰা আহিছে? নাই মানে দুই মিনিটত, দুই মিনিটত, দুই মিনিটৰ কথা ক'লে নহয়। এয়া পিঠা হোৱা, পিঠা হোৱা দুই মিনিটৰ কথা ক'লে যে তো এয়া আমি দুই মিনিটতে পিঠা বনাই ৰেডি হৈছে আমি খাবৰ কাৰণে। পানী মানে মানে ৱাটাৰ, ৱাটাৰ ব্ৰেড। আমি ৱাটাৰ ব্ৰেড খাম মানে এতিয়া ৱাটাৰ ব্ৰেড। নাই দোচা নহয়, এইটো ৱাটাৰ ব্ৰেড আৰু পানী মানে ৱাটাৰ আৰু ব্ৰেড মানে পিঠা। এয়া আমাৰ পিঠা হৈ গ'ল। ঢাকোনখন উদঙাই দিয়াৰ পিছত এয়া পিঠা ৰেডি হৈ গ'ল আমাৰ। উঠিব এতিয়া ধুনীয়াকৈ। তো মোবাইল দি উঠাই পেলাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব আৰু, আৰু বেয়া পালে গালি চালি দিব পাৰে আৰু, কোনো টেনচন নাই। কমেণ্ট বক্সটো ফ্ৰী আছে। তো আজিলৈ ইমানখিনিয়ে। এনেকৈ আমি পানী পিঠা বনাই পেলাই খালোঁ। তো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, অলপ শ্বেয়াৰ কৰি দিব যাতে চবেই পানী পিঠা বনাব, যাতে চবেই পানী পিঠা বনাব পাৰে নোৱাৰাবিলাকেও। তো আজিলৈ ইমানখিনিয়ে। নমস্কাৰ, ধন্যবাদ।